প্ৰস্তাৱ গ্ৰহণ কৰাত সুবিধা হ'ব। নাটকৰ্ম হ'লা পঢ়া আমাৰ এই অঞ্চলতে কম, বিভিন্ন অঞ্চলত হয় আৰু নাটক বুলি কওঁতে আমাৰ বৰ্ষেত্ৰ এটা সময়ত কম নাছিল, কল্পতৰূপে আৰু কলাক দেখাই যিটো এটা হেৰি হৈছে এইটো নাটকৰ্ম হ'লা। অৱশ্যে এই কথাটো আজি কেইজনৰ বিশেষ ব্যক্তিক আহ্বায়ক কমিটি হিচাপে নামবিলাক উল্লেখ কৰা হয়। আমাৰ ইতিমধ্যে আমাৰ চিঠিত আছে তেওঁলোকৰ নামবিলাক উল্লেখ। এই আজিৰ অনুষ্ঠানৰ উদ্যোক্তাসকল বুলিয়ে মই কৈছোঁ জানে যে আমাৰ এই বৰক্ষেত্ৰীয় অঞ্চলটো পশ্চাদপদ অঞ্চল, অনগ্ৰহৰ অঞ্চল, যদি শিক্ষাৰ ক্ষেত্ৰত কওঁ আমি সাহিত্য সংস্কৃতিৰ দিশত খুবেই পিছপৰা। সেয়েহে আমাৰ এই অঞ্চলটোক অলপ সাহিত্যটো বাদেই সাংস্কৃতিক দিশত অসমৰ আগবঢ়াই নিয়াৰ উদ্দেশ্যে আমি অহা 12 জুলাই তাৰিখে শিশুনাথ কৰ্মশালা এখন অনুষ্ঠিত কৰিম বুলি ভাবিছোঁ। সেই উদ্দেশ্যে আজি আমাৰ এখন পূৰ্ণাংগ কমিটি গঠন কৰা হৈ গ'ল। তাত আমাৰ জগতাচৰণ তালুকদাৰদেৱক সভাপতি, ৰবীন্দ্ৰনাথ দেৱদেৱক ডেকাদেৱক আমি কাৰ্যকৰী সভাপতি, পলাশ কুমাৰ ডেকা আৰু আমাৰ কল্প তালুকদাৰক সম্পাদক হিচাপে লৈ, যুটীয়া সম্পাদক হিচাপে লৈ 11 জনীয়া এখন কমিটি গঠন কৰা হয়। আজি আমাৰ এই নাট্য কৰ্মশালাখন আমাৰ বৰক্ষেত্ৰী কলা সাংস্কৃতিক বিকাশ ভৱন হাপকাটা বৰুৱাপত্তা যিটো আছে সাংস্কৃতিক ভৱন তাতে অনুষ্ঠিত হ'ব। অহা 12 তাৰিখৰ পৰা 4 বছৰৰ পৰা 16 বছৰৰ বয়সৰ ছাত্ৰ ছাত্ৰীসকলে তাত অংশগ্ৰহণ কৰিব পাৰিব। আৰু এই চেগতে মই সকলো ছাত্ৰ ছাত্ৰী তথা শিক্ষাৰ্থীসকলক আহ্বান জনাইছোঁ যে অহা 12 তাৰিখৰ পৰা যিটো নাটৰ কৰ্মশালা হ'ব তাত যেন সকলোৱে উপস্থিত থাকে। ৰবিবাৰে হৈ গ'ল, কিন্তু সেইটা বতৰ বহুত বেয়া আছিলে আৰু মানে উপস্থিত 12 জন সদস্য আছিলে, 12 জন থাকি তাৰ আমি এটা প্ৰস্তাৱ গ্ৰহণ কৰাত সুবিধা হ'ব। মতামত দিলে যে আমি নিজা বিভাগৰ কৰিম, তাৰমানে আমাৰ যুৱ ছাত্ৰ পৰিষদৰ তেওঁলোকক